আজি আমাৰ স্কুলত টিচাৰ্ছডেৰ প্ৰগ্ৰাম আছিল, তো সেইটো কাৰণে ৰাতিপুৱাই ভাবিলোঁ মই মেখেলাযোৰ পিন্ধিম। আৰু এই মেখেলাযোৰ মোৰ বাবে বহুত প্ৰিয়, কাৰণ এইটো আৰু মোৰ ভণ্টিৰ কাৰণে ছেইম দুযোৰ মেখেলা মোৰ দেউতাই আনি দিছিলে, তো সেইকাৰণে বেছিয়ে মৰম লগা আৰু মোৰ কাৰণে। তো ৰাতিপুৱা মাক ক'লোঁ অকণমান ঠিক কৰি দিবৰ কাৰণে, মায়ে মেখেলাযোৰ ভালকৈ পিন্ধাই দিলে, তো মই নিজে অকণ ভাল পালোঁ। তো ইয়াৰ লগত ডাঙৰ জুমকা এটা পিন্ধিছিলোঁ, তাৰপিছত ইয়াক গল্ডেন কালাৰটো মই বহুত ভাল পাওঁ, হোৱাইটৰ মাজত গল্ডেন কালাৰ এইটো। আৰু ইয়া মোৰ অকণমানিজনী জঁপিয়াই থাকে এতিয়া অলপ অলপকৈ। তো আমাৰ মোৰ মেটাৰনিটি লীভ শেষ হোৱাৰ পিছত মই মা আৰু মোৰ অকণমানজনী আমি তিনিটাই থাকোঁ। স্কুল যোৱাৰ পিছত অকণমান ফটোশ্বুট হ'ল। এইখন হ'ল মোৰ ক্লাছ, মই ক্লাছ 10B মেথছ পঢ়াওঁ। তো মোৰ পোৱালিকেইটা মোৰ অকণমানজনীৰ নিচিনাই মৰমৰ, তো সিহঁতৰ লগত মই বহুত ভাল পাওঁ টাইম স্পেণ্ড কৰি। অকল এইখন স্কুল বুলি নহয়, মই যিমান পঢ়াইছোঁ চব ল'ৰা ছোৱালীৰ মাজত থাকি মই বহুতেই ভাল পাওঁ। সিহঁতক কিবা শিকাই, এই নতুন বস্তু শিকাই, স্পেচিয়েলি মেথছটো মই বেছি ভাল পাওঁ ল'ৰা ছোৱালীক পঢ়ুৱাই। তো তাৰপিছত আমাৰ অডিটৰিয়াম হলত গ'লোঁ, ইয়াতে কিছুমান ফেলিচিয়েশ্যন প্ৰগ্ৰাম হ'ল। তো ল'ৰা ছোৱালীবিলাকো বহুত আমাৰ স্কুলত, সেয়া ঢোল লৈ দৌৰি দৌৰি আহি আছে। তো ইয়াতে অলমষ্ট 1700 ষ্টুডেণ্ট আছে, তো ইয়াতে ভালেই, ষ্টুডেণ্টবিলাকো ভাল আৰু টিচাৰ ষ্টাফখিনিও ভাল। ইয়াৰ মাজতে মই মাক কৈছিলোঁ তুমি অকণমানজনীক লৈ আহিবা আমাৰ স্কুলখন দেখাবৰ কাৰণে, তাৰপিছত মা আহিছিলে। ইয়া অকণমানিজনী চবৰ লগত হাঁহি আছে আৰু তাই য'তে যায় তাতে মানে চবৰ লগত মিলিব পাৰে, চবৰ একো কান্দা কাটি নাই, তাই চবৰ লগত হাঁহি ধেমালিকেইটাই থাকে। তো আমাৰ ইয়াৰ টিচাৰ্ছবিলাকৰ লগত তাই ভালকৈ টাইম স্পেণ্ড কৰিলে, স্কুলখন বাৰ বাৰ চালে। ইয়াৰ মোৰ মা সন্মুখত বহি আছে, তাৰপিছত তাই অকণমান মোৰ লগত টাইম স্পেণ্ড কৰিলে। তো ল'ৰা ছোৱালী পঢ়ুৱাই স্পেচিয়েলি এই দিনটো ভাল লাগে, যে আপোনাৰ ল'ৰা ছোৱালীবিলাকে কিমান মৰম কৰে সেইটোও গম পোৱা যায়, ভাল লাগে আৰু। আৰু এতিয়াতো বেছিয়ে ভাল লাগে যে মই এজনী মা হৈছোঁ, তো মোৰ ল'ৰা ছোৱালীক চাইছোঁ, বেলেগৰ ল'ৰা ছোৱালীকো চাইছোঁ, তো মানে ভাল এটা ফিলিংছটো দিয়ে আৰু। মোৰ কাৰণে টিচিং হ'ল মোৰ ফাৰ্ষ্ট মানে জবৰ প্ৰিফাৰেঞ্চ, মই ল'ৰা ছোৱালীক শিকোৱাই বহুতেই বেছি ভাল পাওঁ। তো এয়া আমাৰ ষ্টাফ ৰুমত লৈ আহিলোঁ মা, তাৰপিছত অকণমান এজনীক বাইদেউহঁতে বহুত মৰম কৰিলে, আৰু বাইদেউহঁতে গাইডেঞ্চো দি থাকে কেনেকৈ ল'ৰা ছোৱালীক খোৱাব লাগে, কি খোৱাব লাগে, কেনেকৈ ৰাখিব লাগে। আমি ফটো উঠিলোঁ, তাৰপিছত অকণমানজনী এইবিলাক ষ্টুডেণ্টছে দিয়া কিছুমান পেন, তাৰপিছত ডায়েৰী এখন দিলে স্কুলৰ নামতে আৰু গামোচা এখন দিলে, এইখিনি আৰু। থেংক ইউ।